আমি বড় স্বার্থপর দেই। কিছুমান ক্ষেত্রত স্বার্থপর হব লাগিব, যত লাভ হয় তাত সময় নষ্ট করিব লাগে। তুমি কিন্তু উদয়ের লগত সময়বোর এনেই নষ্ট করে আছা, সাংঘাতিক লোকসান হব মই কই দিছো। ঐ মই তোর মার হয়, এই পৃথিবীখন মই তোতকৈ বহুত আগতে আৰু ভালকৈ দেখা পাইছো, মই মানুহ চিনি পাও। ঐ হাতিমুরা, এনকি মুখখন নমলে কি আছা, হা এনি প্রবলেম কি হইছে ইয়ার? চিরি জি চি জিনি জুরি, জিরি জি চি জিনি জুরি, জিরি জি জি জিরিনি জুরি। কি হল গাও? চিরি জি চি জিনি জুরি, জিরি জি জি জিরিনি জুরি, পরিবেশটো বেয়া লগা নাই, ঘর খালি আছে নে নাই বা এতিয়া অলপ রই চাও, কোনোবাটো আহিবও পারে। এই গাঁদা হোক খর সরকে হোক, ফুটাই দিয়ার পিছত বা গুলি করার পিছত বলে কি হব? ও ও বড়া, আপনার আয়ারে যাম দেই, নহলে বিনা কারণত মরিব লাগিব। শুনিব মানে হেৰি কেওট, এইটোৱে অসম নহয়তো? মই ধৰিব পৰা নাই, হব পাৰে সুধিবলৈ সময় নাই, পুলিচলৈ ফোন কৰা। এ জেপত কি নিষিদ্ধ বস্তু আছে উলিয়া বুলি কৈছো নহয়? ও ৰাম, উলিয়াই আছো উলিয়াই আছো, হাতখন এই দিয়কচোন। ওপৰৰ পাছে দলিয়াই দিয়ে সেইটো হব, সেইটোৱে গুটকা পেকেট হে? ও তই মানে সেইবিধ নহয়? ও তই তার মানে নহয়, এনে ভয় খালো দে কেওট। হেল্ল', এই সুইসাইড বোমাটো লগত কিয় লৈ ফুৰিছ? এইটো বোমাত কৈ চোৱাৰ, হেল্ল' পেপাৰে টিভিয়ে কিমান কৈ আছে, নাই কোনেও নুশুনে। এৰা, এনেকৈ জোকাৰি মুখত ভৰাই নিদিলে আত্মাই শান্তি নাপায়, স্কুল কলেজলৈ যাবই নোৱাৰে, বুজিছে নে বৰা? কলম বহীত থাকক নাথাকক ইয়াৰ চাৰি পাঁচটামান জেপত থাকিব লাগিব। আচ্ছা হেৰা, ঘৰ ক'ত, কি কাৰণে অহাৰ আগমন, হে? থাৰ্ড ক্লাছ পাৰ্টি নহয়তো? এই নহয় নহয়, ভাড়াঘৰ বিচাৰি আহিছোঁ, কটনত পঢ়ি আছোঁ। আগতে যিটো ভাড়াঘৰত আছিলোঁ তাত পঢ়া পৰিৱেশ একেবাৰে নাই, সেইকাৰণে নতুন ভাড়াঘৰ এটা বিচাৰি আহিলোঁ। কথা তাৰমানে সেইটোহে, হেৰি কিয় বলো, এই ভাড়াতে এই ঘৰ ভাড়া বিচাৰি আহিছে বুলি কাকতি খবৰটো দিওঁ। অঁ বলো, হেৰা তুমি ইয়াতে ৰবা দেই, আমি দুজনে মাতিম। অ' কাকতি, কাকতি, অ' কাকতি, তুমিয়ে ভাড়াঘৰ বিচাৰি আহিছিলা? হয় খুৰা, খালী আছেনে বাৰু? খালী আছে নাই বাৰু সেইটো বাদ দিয়া, তাৰ আগতে কোৱা তোমাৰ তুমি কি কৰা আৰু তোমাৰ ঘৰ ক'ত? খুৰা মই কটনত পঢ়ি আছোঁ, ঘৰ যোৰহাটৰ গড়মাৰাত, এইবাৰ ডিগ্ৰী থাৰ্ড ছেম। ছেম মানে ছেমিষ্টাৰ? হয়। পুৰাকৈ শব্দটো নোকোৱা কিয়, বাৰু বাদ দিয়া। হেৰি নহয় তুমি আগতে ক'ত আছিলা? জুৰুদৰ ফালে, মানে ভাড়াঘৰটোত পঢ়িবলৈ একদম পৰিৱেশ নাই, বিভিন্ন ধৰণৰ মানুহ, বৰ হুলস্থুল। লগৰ ল'ৰা এজনে আপোনাৰ এই ঘৰটোৰ খবৰ দিলে। আচ্ছা, তাৰমানে তুমি ভাবিছা ইয়াতে থাকিলে তুমি শান্তিৰে পঢ়িব পাৰিবা? শুনামতে আপুনি যাকে তাকে ভাড়া নিদিয়ে,
তুমি ঠিকই শুনিছা। বাৰু তুমি থাকিব পাৰিবা। সেইফালৰ খেৰি ঘৰটো 1000 টকা আৰু এইফালৰ 3000 টকা। 1000 টকীয়াটো হ'লেই হ'ব। ঠিক আছে, তোমাৰ কলেজৰ আইডেণ্টি কাৰ্ডৰ এটা জেৰক্স কপি দিবা, তোমাৰ ফোন নম্বৰ দিবা, তোমাৰ দেউতাৰ ফোন নম্বৰ দিবা, মই তোমাৰ দেউতাৰ লগত ফোনত কথা পাতি ল'ম। হ'ব খুৰা, খালি দেউতালৈ ফোন কৰিলে ঘৰ ভাড়া 2000 বুলি ক'ব দেই। কিয়? মানে যিদৰেহে হিচাপ কৰি টকা পঠিয়ায় চলিবলৈ বৰ টান হয়। দেউতাৰে কি কৰে? যোৰহাট টাউনত দোকান আছে। বুজিছা, দেউতাৰে হিচাপত ভুল নকৰে, ভুল তোমালোকৰ খৰচৰ হিচাপ। অলপ মিলাই মিলি চলিবা, বুজিছ নাই? পাৰিবা আৰু এই অনেষ্টি এৰি নিদিবা। শুনা, কাইলৈকে আহা তুমি, ইয়াতে বিছনা টেবুল এইবিলাক আছে, তোমাৰ যিখিনি প্ৰয়োজন সেইবিলাক লৈ আহিবা, ঠিক আছে? অঁ, আৰু এটা কথা, দেউতাৰাই ফোন কৰিলে মই কিন্তু 1000 বুলি ক'ম। ইহ, ধৰ্ম যুধি স্থিৰ, এই মালিকটোৰ লগত যে কেইদিন থাকিব পাৰোঁ ঠিক নাই, আজি ৰাতিয়ে ফুটিব লাগিব নেকি? তুমি এনেকুৱা এখন কৰিছা কিয়? স্মাৰ্ট হোৱা না? এই যে মিউজিক ডাইৰেক্টৰজন আছে, ইমান ছোৱালীক এই ক্লাছ ছিংগাৰ বনাই দিছে, এতিয়া সকলোবোৰ বিজি, তেখেতৰ লগত কম্প্ৰমাইজ কৰা সকলোবোৰ এতিয়া ষ্টাৰ। মোৰ কিন্তু আহিবলৈ মন নাছিল, মাই জোৰ কৰাৰ বাবেহে আহিছোঁ। তোমাৰ গায়িকা হ'বলৈ মন নাই? আছে, গানেই মোৰ সৰ্বস্ব, কিন্তু এনেকৈ গান গাবলৈ মোৰ মন নাই। বৰ অকৰা ছোৱালীও তুমি। না, নোৱাৰিবা, এনেকৈ উন্নতি কৰিব নোৱাৰিবা, এইবিলাকততো অকণমান হ'লেও কম্প্ৰমাইজ কৰিবই লাগিব। এতিয়া বলা, তুমি সোমাই যাবা আৰু ওলাই আহোঁতে চাবা তোমাৰ পৰিচয়ে চেঞ্জ, আৰু মইতো হোটেল মোলে আদায় ল'বলৈ আছেই। বাৰু, মই জোৰ নকৰোঁ, তুমি যি দিয়া দিবা। এতিয়া বলা বলা। আৰা, কি হ'ল হে? কিবা টেনচনত থকা যেন লাগিছে। আৰা, এইবিলাক বাদ দিয়া হে, তুমি গানৰ কথা কোৱা। তুমি বৰাণী আৰু ব্ৰহ্মণীতকৈ ভাল গান গাব পৰা হৈছা নাই সেইটো কোৱা। নক'ব পিছে, মোৰ নহ'ব। এই মানে ডিঙিটোত এনেই কষ্ট দিয়া হৈছে নেকি? এৰিকা, কি কথা কোৱা হে, কি নহ'ব নহ'ব কোৱা। আৰা, তোমাৰ ইমান ধুনীয়া মাত। নহয় নহয়, তুমি পাৰিবা কমলা, ইউ কেন ডু ইট। এই নহয় বুঝে, গান গোৱাটো অকল ডিঙিটোৰ কথা নহয়, কিবা বোলে বুকুৰ মাজৰ পৰা গাব লাগে। এ, মোৰ দ্বাৰা নহ'ব বুঝে। অঁ, তাৰমানে ব্ৰহ্মণী বৰাণীয়ে পাৰিব? এ, সিহঁতি 7 জনম বেবাই থাকিলেও নোৱাৰে, পৰা হ'লে ময়ে অকণমান পাৰিলোঁ হয়। অ' বুঝে, ছোৱালীজনী আজি ইমান দুখত গান এটা গালে, আমাৰ চকু পানী ওলাই গ'লগৈ। ছোৱালীজনীৰ মনত কিবা এটা দুখ আছে। এহ, গাভৰু ছোৱালী, দুখ থাকিবই। কিন্তু এই মাকজনীৰ কি ভেম অ' তেওঁৰ, মই বুজি নাপাওঁ। এই তাওটো কিহৰ? মোৰতো বাদেই, বৰাণী ব্ৰহ্মণীৰ লগত যাবলৈও তেওঁৰ যোগ্যতা নাই। কেনেবাকৈ অকস্মাত যদি বৰষা ডাঙৰ গায়িকা হৈ যাবলৈ হয় নহয়, মাকজনীৰ মাটিত ভৰিয়েই নপৰিব। বুজিছে, এই মাকজনীৰ কথা ভাবিলে একো নহওক যেন লাগে, কিন্তু পিছ মুহূৰ্ততে ছোৱালীজনীৰ কথা ভাবি বেয়াও লাগে। কি হ'ল, মানুহজনীৰ কথা কোৱাৰ পিছত মনে মনে থাকিলে যে কোনো ৰিয়েকশ্যন নাই যে, কি হ'ল? তুমি যিমান ৰিয়েকশ্যন দি আছা, তাৰ মাজত মোৰ ৰিয়েকশ্যন দিবলৈ চান্সেই পোৱা নাই মই। এ, জানো জানো দিয়ক, অহাৰ দিনাখনে মানুহজনলৈ যিটো চাৱনি দিছে, মই যেন দেখাহে নাই। লগে লগে আহিলোঁ, ভাল কৰিলোঁ, নহ'লে যে কি অৱস্থা হ'লহেঁতেন। তেৰিকা, বুজি নোপোৱা কিয় হে, তোমাক ঘৰলৈ সোনকালে আনিবৰ কাৰণে মই মানুহজনীৰ কথা এনেই বেছি বেছিকৈ কৈছিলোঁ, নহ'লে তুমি সোনকালে ঘৰলৈ আহিলাহেঁতেন নেকি? আচ্ছা ৰ'বচোন, এই যে বৰষা সন্ধিয়া সময়ত ল'ৰা এটাৰ লগত ওলাই গ'ল, ক'ৰ ল'ৰানো? অ, সেইটো হাফ পাঞ্জাৱীটো, মুনৰ লগৰ। মুনৰ লগৰ? মুনৰ লগৰ তেনেকুৱা ল'ৰাটো মই আগতে কেতিয়াও দেখা নাই। ক'ব নোৱাৰো, ছোৱালীজনীক কিবা গানৰ সুবিধা কৰি দিব পাৰে নেকি, তাকে লৈ ফুৰিছে সি, মুনে ঠিক কৰি দিছে। ল'ৰাটো দেখি মোৰ ভাল নালাগিল বুজিছে, ল'ৰাটোৰ চৰিত্ৰটো ভাল নহয়। তুমি আৰু চবকে সেই দৃষ্টিৰে চালে কেনেকৈ হ'ব হে, ল'ৰাটোৰ গেটআপটো অদ্ভুত, ল'ৰাটো ভালো হ'ব পাৰে। চাবচোন আপুনি, কিবা এটা খেলি মেলি হ'বই। হ'ব নহয়, চিয়'ৰ, ঠিক আছে, কৈ থাকক হেৰা, আমাৰ কি দালাই যায়। যোৱা, ল'ৰা এক কাপ বনাই আনা। কি? আই, কিবা বোলে নে চাহ এক কাপ বনাই আনা। হেয়া,
মই তো অকল সেইবোৰৰ কাৰণে আছো হয় নাই আৰু বেলেগ চিন্তা মই কৰিবই নোৱাৰো মোৰ জীৱনটো এনেকৈ গ'ল আপোনালোকৰ চাহ ভাত যোগাৰ কৰি থাকোঁতে গ'ল সুবিধা পোৱা হ'লে মই কি কৰিব নোৱাৰিলো হেঁতেন কওকচোন চব এনেকৈ গ'ল মোৰ মানে কৈছো নহয় অনৰ গ'ল এগালমান কৈ গ'ল তাৰ মাজৰ এটা শব্দ মই লৈ আহিলোঁ সেইটো হ'ল চিন্তা এৰা চিন্তানো কি কৰিবা আৰামছে খাইছা বৈছা পৰ চৰ্চা কৰিছা আৰু কি কৰিছা ঠাণ্ডা পৰিছে আগৰবাতি বুঝা লাইনত থাকি কোনোমতে দুহাজার টাকা সলনি করলো নহলে খাবলে দিগদারি হলেন কি চাই আসা নাই একু নাই একো নাই যদি তেনেকে চাই থাকে নাকি নাই মানে আমার তাই অহা নাই মানে আহিবর হওয়াও নাই আহিবর হওয়া নাই যদি চাই আসা কিয় নাই মানে হইছে আহিব আর বুঝছে আজি তাই ফাইনাল হয়ে যাব অহা দুই এদিনতে রেকর্ডিং করব তার মানে আমি একেবারে যাব পাৰিম নহয় কি কথা কয় হে ইয়াৰ পিছত স্থায়ীভাৱে সদায় আমি ইয়াতে থাকিবই লাগিব কিমান গানৰ অফাৰ আহিব আৰু এই তাই তাৰ পৰা ইয়ালৈ আহিব নেকি ইয়াতে আমি তেনেকৈ থাকিব নোৱাৰিম নহয় খেতি বাতিৰ কথা আছেতো এটা কাম কৰিব আপুনি গাঁৱৰ ঘৰতে থাকিব মই তাইক লৈ ইয়াতেই থাকিম মানে এই ভাড়া ঘৰটো সলনি কৰিম দেই এই ইয়াত থাকিলে মানুহে আমাক হাঁহিব নহয় হ'ব দিয়া তোমাৰ যি মন যায় তাকে কৰি থাকা তাৰ আগতে চাহ একাপ বিলোৱা কি ছোৱালী অ এজনী এনে সতি সাবিত্ৰী ছোৱালীজনী ওলাইছে বৰ বেয়া হ'ল নহয় এতিয়া কথাটো কি কৰা যায় এতিয়া বাৰু কি ঠিক পুলিচতো যাব পাৰে না নাই কিবাকৈ তাইক বুজাই পৰা হ'লেও সিমান কৰাবই লাগিব ইমান দেৰিটো কৰিব নালাগিছিল তাকেইটো মই উদয় ফোনো কৰিছিলোঁ সি ফোনটো ধৰাই নাই নহয় তাইৰ ফোনটো নিয়া নাই নেকি বাৰু নাই নিয়া নহয় আজি কিবা ফোনটো নিবলৈ পাহৰি গ'ল বৰ চিন্তা কৰিব লগা হ'ল দেই কি কৰা যায় এতিয়া তোমাক মই কিমানবাৰ ক'লো তাইৰ লগত যাবা তুমিতো মোৰ কথা গুৰুত্ব নিদিলা ৰ'বচোন আহিবই নহয় ৰিহাৰ্চল কৰিব নেকি তোমাৰ সেই উদয় বোলাটোৱে তোমাৰ ফোন নাম্বাৰটো চিনি নাপায় নেকি সি ধৰা নাই যে চিনিটো পাব লাগে তাৰ তাত ছেভ কৰা আছিল নহয় অ এখেত হবলৈ কি কৰিছে অ কিহে চুতীয়া শৰতৰ ৰাতিৰ জোনৰ সৌন্দৰ্য উপভোগ কৰিছে নেকি নাই নাই এই ছোৱালীজনী কিবা গানৰ কামত গৈছিল তাকে অহা নাই অ গানৰ কামত গৈছে হয় সেয়েহে তেতিয়াহ'লে সোনকালে অহাৰ প্ৰশ্নই নাহে মানে কথা হৈছে কি বহুত শিল্পী বহুত গায়ক কম্পোজাৰ তেওঁলোকৰ হ'ল কি দিনত কাম কৰিব নোৱাৰে ৰাতি কাম কৰে আৰু ৰাতি যিমানেই বাঢ়ি যায় তেওঁলোকৰ কামৰ স্পীড বাঢ়ি যায় এইটো পৰিলেতো কথাই নাই বৰ চিন্তা কৰিবলগীয়া কথা কিনো চিন্তা কৰিবলগীয়া কথা উদয় লগত আছে নহয় উদয়
উদয় মানে সেই বাইক লৈ অহা ল'ৰাটো? হয়। অঁ, আপোনালোকৰ মুনৰ লগৰ ল'ৰাটো যে, সিয়েই। সি মুনৰ লগৰ বুলি মই আগতে গম পোৱা নাছিলোঁ। মুনৰটো বন্ধু বান্ধৱবিলাক মই ভালদৰে চিনি পাওঁ। সিনো কেতিয়া লগ হ'ল সেইটোৱে মই ধৰিব পৰা নাই। আহিব দিয়ক। ক'ত বিচাৰোঁ বাৰু এতিয়া? এইফালেতো গানৰ কাম কৰিব আছেই, দাদাই গম পালেতো ভাল গালি খাব লাগিব। এইফালে আকৌ মাকৰ ফোন আহিব আছেই। আজিলৈকে কিমান ছোৱালীক চান্স দিলোঁ, কোনো এজনীও এনেকুৱা কৰিব পৰা নাই। হেল্ল' আণ্টি। হয় কওক। হয় হয়, তাই যোৱাটো অকণমান দেৰিয়ে হ'ল। হয়, মানে মই কিবা এটা কামত ব্যস্ত হৈ আছিলোঁ, তাই নিজে যাব পাৰিম বুলি কোৱাৰ কাৰণেহে গৈ। পাব দিয়ক আণ্টি, চিন্তা নকৰিব। ৰাখিছোঁ ৰাখিছোঁ। অঁ অঁ। তাৰ মানে তাই এতিয়াও ঘৰ গৈ পোৱাই নাই, ৰাস্তা চিনি পাব জানো? নাই নাই, কেনেবাকৈ কিবা অঘটন হ'ব লগা হ'লে ময়ে ফচি যাব লাগিব। অলপমান বিচাৰ খোচাৰ কৰাই ভাল। এনেকৈ ধৰ লাগি আছা যে, কথাটো নোকোৱা কিয়? তাইৰ গানৰ প্ৰেক্টিচ চলি আছে নেকি? নাই চলা, তাই হেনো দুঘণ্টা আগতে ওলাই আহিছে বোলে। কি, দুঘণ্টা আগতে ওলাই আহিছে? এনেহ'লে ক'ত গ'ল? এ, তোমাক কোনে কৈছে? উদয়ে কৈছে। উদয়ে? কিয়, সি তাইক লৈ যোৱা নাছিল জানো? আৰু তেনেদৰে ভালদৰে গুৱাহাটীখন চিনি নোপোৱা ছোৱালীক অকলে পঠিয়ালে কিয়? জানো, সি বোলে কিবা কামত ব্যস্ত আছিল। সি এনে থকা ল'ৰা নহয় নহয়, সি কামত ব্যস্ত থকা ল'ৰা। কি হৈছে আপোনালোক এই সময়ত? কিয় ছোৱালীজনী অহা নাই নেকি? নাই অহা। হেৰা, তাৰ ব্যস্ততাৰ কথা মোক নক'বা। আগতে ছোৱালী বিচৰা, দুঘণ্টা আগতে ছোৱালী পঠালে আৰু এঘণ্টা বা তাতকৈ আগতে ঘৰ পাব লাগিছিল। মোক কৈ থাকিলে মই ক'ত বিচাৰি পাম? অঁ, এতিয়া মই ক'ত বিচাৰি পাম বুলি ক'লে নহ'ব নহয়। তুমিহে জানা কি গান, কি মানুহ, কি কথা। মইতো একো নাজানোৱেই। তাই তাই যাবলৈ একেবাৰে মন কৰা নাছিল, মোক বাৰে প্ৰতি কৈ আছিল। তুমিহে তোমাৰ উচ্চাকাংক্ষাৰ বাবে তাইক জোৰ কৰিছিলা, কিন্তু কেলেই যাব বিচৰা নাছিল তুমি জানিবলৈ এবাৰ চেষ্টা কৰিছিলা নে? নাযায় মানে তাই ফ্ৰী হ'ব পৰা নাছিল, অন্যনো কি? আৰু তাই বিচৰা ধৰণে সকলো মানুহ যে হ'ব সেইটোতো কথা নহয়। আৰু তাই নিবিচৰা ধৰণবোৰ কি আছিল গম লৈছিলে নে তুমি? হ'ব, তাই আহিলে আপুনি তাইকে সুধি ল'ব। এৰা, ঘূৰি চোৱা সময় কিমান হ'ল, আহিব আহিব বুলি এনেকে ৰৈ থাকিব নোৱাৰি নহয়। বাপেকটো হৈ আপুনিহে বিচাৰি যাব লাগিব, মই মাকজনী হৈ ক'ত বিচাৰি পাম কওকচোন। হয়নে? এনেইতো আপুনি একোৱেই নাজানে, পইচা যোগাৰ কৰাৰ বাহিৰে মোৰ কামেই নাই। ওহ ৰাম, এতিয়া মোৰেই লগত লাগি থাকিব নে ছোৱালীজনী বিচাৰি যাব? বিচাৰি ক'ত যাম, ক'ত গৈছে কি ঠাই মই গমেই নাপাওঁ নহয়। তুমি কিবা জানা নেকি? নাই, ময়ো গম নাপাওঁ। সেই জ্যোতি চিত্ৰবনৰ ফালে গৈছে নেকি? তাই মোক এদিন কোৱা শুনিছিলোঁ। তুমি উদয়লৈ এটা ফোন কৰাচোন, মই মালিকক কথাটো কওঁগৈ, নহ'লে মই অকলে কি কৰিম। এতিয়া মানে তো পাবহি লাগিছিল। আচ্ছা, তাই কি অকলে আছে? অঁ, অকলে আছে, যাওঁতে উদয়ৰ লগতে গৈছিল। মই এতিয়া কি কৰোঁ কওকচোন, মই একো চিনি নাপাওঁ, ক'ত বিচাৰি যাম এতিয়া? তাকেতো, এই ৰাতিখননো এতিয়া ক'ত বিচাৰি যাব? আচ্ছা ৰ'ব, আপোনালোকৰ ধৈৰ্য নহ'ব, মই এওঁ কথাটো কওঁ আৰু কলিতা পুলিচকো জনাওঁ, পুলিচৰ লগত যোগাযোগ কৰিব লাগিব। হ'ব ৰ'ব, আপোনালোকে ধৈৰ্য নেহেৰুৱাব। ৰাতিপুৱা শুই উঠি ঘটিলো তালৈ,
পানির বাবে লাইন পাতু হারি হারি কই হারি হারি কই বাথরুম যাও বলি টাওয়েল সাবুন লই তাতো দেখুন মানুষ আছে জুম বাঁধি রই কি যে ভাই দিকদারি কাম করবে সরকারি দেরি কই অফিস সুমাই খাও বছর গালি হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।